সামগুৰি বাখিয়ে বিজেপিক আশীৰ্বাদ দিবনে? সামগুৰি জয়ী হ'ব বুলি আত্মবিশ্বাসী নহয় মুখ্যমন্ত্ৰী। সামগুৰি জিকিবলৈ মুখ্যমন্ত্ৰীক লাগে ৰাইজৰ আশীৰ্বাদ। চাৰিটা সমষ্টিত জয়ী হ'ব বুলি নিশ্চিত মুখ্যমন্ত্ৰী। ৰাজ্যত বলিছে উপনিৰ্বাচনৰ গৰম বতাহ। 2024 চনৰ বিধানসভা নিৰ্বাচনৰ ছেমি ফাইনেল সদৃশ উপনিৰ্বাচনত দলসমূহত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতো হৈছে। 5টা বিধানসভা সমষ্টিত হ'ব লগা উপ নিৰ্বাচনৰ 4টাতে জয়ী হ'ব বুলি নিশ্চিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ কাৰণো দাঙি ধৰিছে মুখ্যমন্ত্ৰীয়ে। ধলাই বিহালীত বিজেপিৰ বিধায়ক থকাৰ বিপৰীতে বঙাইগাঁৱত অসম গণ পৰিষদ আৰু ছিডলিত ইউ পি পি এলৰ বিধায়ক আছিল। আনহাতে সামগুৰি আছিল কংগ্ৰেছৰ দখলত। সেয়ে সামগুৰি বাদ দি আন 4টা সমষ্টিত জয়ী হ'ব বুলি দাবী মুখ্যমন্ত্ৰীৰ। এই 4টা সমষ্টিত পূৰ্বে থকা বিধায়ককেইগৰাকী সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত এতিয়া দলৰ প্ৰাৰ্থীক জয়ী কৰোৱাৰ দায়িত্ব লৈছে বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ। উপনিৰ্বাচনত যি উপনিৰ্বাচন হ'ব 5টা সমষ্টিৰ 4টাত আমাৰ বিধায়ক আগত আছিলে, তেওঁলোক সাংসদ হ'ল। সাংসদসকলে নিজে দায়িত্ব লৈছে যে আমি যিহেতু এম পি হ'লোঁ, আগত ইয়াত আমি এম এল এ আছিলোঁ, আমি সম্পূৰ্ণ চেষ্টা কৰিম, ৰাইজৰ আশীৰ্বাদ ল'ম যাতে আমাৰ বিধায়কসকলকো আমি জিকাব পাৰোঁ। আৰু মই নিশ্চিত যে আমাৰ সাংসদ দলৰ কাৰ্যকৰ্তাসকলৰ প্ৰচেষ্টাত আমি 4টা বিধানসভা আমি জিকিব পাৰিম। ইফালে সামগুৰিত জয়ী হ'ব বুলি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আদিয়ে সঘনাই দাবী কৰি আহিছে। সমষ্টিটোত কেতিয়াবাই দলে ৰাজ্যিক সাধাৰণ সম্পাদক দীপ্লুৰঞ্জন শৰ্মাক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰি থৈছে। সেই অনুসৰি তেওঁ প্ৰচাৰ কাৰ্যও অব্যাহত ৰাখিছে। অৱশ্যে দলৰ কেন্দ্ৰীয় নেতৃত্বই শনিবাৰে ঘোষণা কৰা প্ৰাৰ্থী তালিকাত দীপ্লুৰঞ্জন শৰ্মাকে সামগুৰিত প্ৰাৰ্থিত্ব দিয়ে। কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামগুৰিৰ নাম উল্লেখ নকৰাকৈ সমষ্টিটোত যে জয়ী হ'ব পাৰিব সেই লৈ আত্মবিশ্বাসী নহয়। সেয়ে মুখ্যমন্ত্ৰীৰ অসহায় মন্তব্য। পঞ্চমটো বিধানসভা সমষ্টিত আমাৰ আগতে বিধায়ক নাছিল, ৰাইজৰ আশীৰ্বাদ পালে আমি সমষ্টিটোত জয়ী হ'ব পাৰিম। পঞ্চমটো বিধানসভাত আগত আমাৰ বিধায়ক নাছিলে, ৰাজনৈতিক দল হিচাপে আমি সম্পূৰ্ণ প্ৰচেষ্টা কৰিম আৰু মই বিশ্বাস কৰোঁ যে ৰাইজৰ আশীৰ্বাদ পালে আমি পঞ্চমটো বিধানসভাও বিজয়ী হ'ব পাৰিম। উল্লেখ্য, 2001 চনৰ পৰা সামগুৰিত কংগ্ৰেছৰ ৰকিবুল হুছেইন বিধায়ক হিচাপে জয়ী হৈ আহিছে। প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন এইবাৰ লোকসভা নিৰ্বাচনত ধুবুৰীৰ সাংসদ হিচাপে জয়ী হয়। তাৰ পাছতেই সমষ্টিটোত তেওঁ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰে পুত্ৰ তানজিল হুছেইনক। দেওবাৰে কংগ্ৰেছে ঘোষণা কৰা প্ৰাৰ্থী তালিকাত সামগুৰিত তানজিল হুছেইনকে প্ৰাৰ্থিত্ব প্ৰদান কৰে। ইপিনে ৰকিবুল হুছেইনৰ দুৰ্গক্ষত সামগুৰিক সহাবলৈ বিজেপিয়ে সৰ্বশক্তি প্ৰয়োগ কৰিছে। কংগ্ৰেছ আৰু বিজেপিৰ মাজত সৃষ্টি হৈছে সংঘাতো। এনে সময়তে সমষ্টিটোত এ আই ইউ ডি এফেও প্ৰাৰ্থিত্ব দিব বুলি ঘোষণা কৰিছে দলটোৰ মুৰব্বী বদৰুদ্দিন আজমলে। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, মুখ্যমন্ত্ৰীয়ে বিচৰাৰ দৰেই সামগুৰিৰ ৰাইজে বিজেপিক আশীৰ্বাদ দিবনে? সামগুৰিত উৰিবনে বিজেপিৰ বিজয়ৰ পতাকা? তাৰ বাবে অপেক্ষা কৰিব লাগিব 23 নৱেম্বৰত ফলাফল ঘোষণাৰ দিনটোলৈ। News Desk Report, The Crosscurrent.